আজি আমাৰ ওচৰলে আলপ হার্ভেস্টৰ ফলৰ পৰা এটা নহয় দুটা নহয় চাৰিটাকে আছাৰ আহিছে ফার্স্ট মই বাগ আছটো ট্রাই কৰিছাও না ওকে মই নহয় ভুজলিকা গুণটো একদম ৰব পাৰ নাছ না মই ভুজলিকাটো ফার্স্ট ট্রাই কৰো ৱাও মায়ে জৰিয়তে সংস্থাপন দিছে পদক্ষেপ আমি টেষ্ট কৰি চালো এল্প হার্ভেষ্টটো বহুত ভাল হয় আচাৰ গোটেইকেইটাই মোৰ বহুত বেছি ভাল লাগিছে আপোনালোকেও টেষ্ট কৰি চাওক মই লিংকটো দি দিম ডেস্ক্ৰিপশ্যনত